অন্তত এই প্ৰশ্নটো অখিল গগৈয়ে কৰিছে মই বেয়া পোৱা নাই এই প্ৰশ্নটো কংগ্ৰেছে কৰিব নালাগে কাৰণ বাগিচাৰ মানুহৰ ভোটেৰে কংগ্ৰেছ জিকি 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 আপোনালোকে বাগিচাৰ কাৰণে কৰা ভাল কামৰ এটা উদাহৰণ দিয়ক বাগিচাৰ দৰমহা যে এ চি এম এছ আৰু বাগিচাৰ মালিক কৰ্তৃপক্ষই নিৰ্ধাৰণ কৰে সেইটো আপোনাতকৈ ভালকৈ কোনেও নাজানে পৰৱৰ্তী সমস্যা চৰকাৰে ঘোষণা কৰিছিলে তিনিশ একাশ আমি আৰু এটা সিদ্ধান্ত লৈছো যে আঠ লাখ বাগিচাৰ শ্ৰমিক আছে এই আঠ লাখ বাগিচাৰ শ্ৰমিকক প্ৰত্যেকজন শ্ৰমিকক আমি এটা নগদ ধনু দিম যাতে তেওঁলোকে ল'ৰা ছোৱালীৰ শিক্ষাৰ কাৰণে বিনিয়োগ কৰিব পাৰে কি কৰিম কি নকৰিম সেইটো অহা বছৰ বাজেটত আহিব কিন্তু তাৰ আমি ইতিমধ্যে পৰিকল্পনা কৰিছো যে আঠ লাখ বাগিচাৰ শ্ৰমিকক আমি একেলগে দিম আৰু নেক্সট তিনি বছৰ দি থাকিম যাতে যেতিয়ালৈকে লাইন এটা দৰিদ্ৰতাৰ কবলৰ পৰা তেওঁলোক মুক্ত হৈ ওলাই আহিব নোৱাৰে গতিকে আমাৰ হাতত বহুতবিলাক আমি স্কীম হাতত ৰাখিছোঁ আৰু এই স্কীমবিলাক হৈ থাকিব খালী ক'ৰবাত ক'ৰবাত যেতিয়া মই আনিছোঁ বুলি ক'বগৈ তেতিয়া ষোল্ল চনতে কৈছিলে হাজিৰাটো বহাম বুলি অকল এইটো হাজিৰাটো বহাই দিলে আৰু বাকীবিলাক হৈ যাব আপুনি যিটো কৈছে এইটো মই উত্তৰ দি আছো হাজিৰাটো ভাস্কৰ জ্য়োতি ফুকনে কেতিয়া বঢ়াব সুধি লওক তেওঁৰ বাগিচাত বিৰোধী দল প্ৰতিগৰাকীয়ে নিজে জানে তেখেতৰ পিতৃ অসমৰ মুখ্যমন্ত্ৰী আছিল দীঘলীয়া ৰাজনৈতিক ইতিহাস বাগিচাৰ দৰমাহা যে এ চি এম এছ আৰু বাগিচাৰ মালিক কৰ্তৃপক্ষই নিৰ্ধাৰণ কৰে হেটো আপুনাত কই কোনেও না জানে পরবর্তী সময়ছা সরকারে ঘোষণা কইছিলে 351 টাকা করিম বলি বিজেপি সরকার আহিলে এটকে স্যার এই প্রতিশ্রুতি বিলাক রূপায়ন করে মুখ্যমন্ত্রী মহোদয় তেটাকে কই যিখিনি প্রতিশ্রুতি দিছিল রূপায়ন কই এখানে এটুকু হল স্যার অন্য কথা না হে যেতিয়া কোনোবা মানুহৰ নিজৰ বুৰঞ্জীখন এবাৰে কাম নকৰা বুৰঞ্জী তেতিয়া আৰু আপুনে Belego কৈ থকার কথা নাই আপুনি কিমান টকা বঢ়াই এটাই কথা মই ক'ম যে যি মানুহে যেতিয়ালৈকে নিজৰ ইতিহাসটো ইমানেই বেয়া যে বাগিচাৰ মাটিৰ অধিকাৰ দিব নোৱাৰিলে ঝুমুৰটো এবাৰ বাহিৰলৈকে আনিব নোৱাৰিলে

আজি যে বাৰশ পঞ্চাছ টকা যে এতিয়া আমি মাহত দিলোঁ সেইটোতো দৰমাহতে আমি দিলোঁ এতিয়া যে মই কিবা এটা দিম বুলি কৈছোঁ সেইটোৱে মোটামুটি দৰমাহ আপুনি কোৱা সংখ্যাটোতে লৈ যাব মোটামুটি মই অংক কৰি থৈ দিছোঁ আপুনি কোৱা এটা মোটামুটি এটা হিচাপত লৈ যাব আমি যি ইয়াত আলোচনা কৰি আছো মই শব্দটো মোটামুটি কৈছোঁ গতিকে এইটোও মই মুখৰ পৰা নোহোৱা কৰি দিম কিন্তু অখিল গগৈয়ে প্ৰশ্নটো কৰাত মই বেয়া পোৱা নাই কংগ্ৰেছে জিকে যদিও আলি কুলি বুলি ক'ব নাপায় তথাপিতো তেনেকেই চলি আছিল গতিকে মই ভাবো যে কংগ্ৰেছ দলে বাগিচাৰ মানুহৰ ওপৰত যেতিয়া আমি কিবা ভাল কথা কওঁ একো কৰিব নোৱাৰিলেও শুনাৰ অভ্যাসটো কৰক শুনি থাকিলে